গুৱাহাটীৰ এখন বিশেষ পাণৰ ব্যৱসায়িক প্ৰতিষ্ঠান অৰ্ধশতিকা গৰকা ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ পাণ বহুতৰে প্ৰিয়। সময় 1987 চনৰ ডাউনটাউনৰ উদেষ্টামলৰ কাষতেই পোনপ্ৰথমে বিহাৰৰ পৰা আহি এইজন হীৰালাল পাণ্ডে আৰম্ভ কৰিছিল এই বিশেষ ব্যৱসায়িক প্ৰতিষ্ঠানখন। কিন্তু ৰাইজে মৰমতে পণ্ডিত পণ্ডিত বুলি সম্বোধন কৰাৰ বাবে অৱশেষত ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ নাম হ'লগৈ পণ্ডিত পাঞ্চপ। প্ৰতিদিনেই সন্ধিয়াৰ সময়ত পণ্ডিত পাঞ্চপৰ সন্মুখত ভিৰ কৰাহি শ শ গ্ৰাহকে বিভিন্ন প্ৰকাৰৰ এখন পাণত 20 টকাৰ পৰা 250 টকা দামত উপলব্ধ পণ্ডিত পাঞ্চপত। পণ্ডিতজীয়ে পাণ পাণ্ডাৰ কি ক'ব বিচাৰে? কি ক'ম আৰু, মানে আমি বহুত পুৰণা, তো মানি লওক 50-55 বছৰ হৈ গ'ল এই পাণৰ কাম কৰোঁতে। আৰু এইটো দোকানটো আপোনাৰ ইচ্ছাৰ যি দোকান যে আছে আপোনাৰ উদেশনা কাষত, এইটো আপোনাৰ 87 পৰা আছে। এই কাষ্টমাৰ চব জানে আমি ভাল পাণ দিওঁ, চব ভাল পায়। আৰু এইটো নতুন দোকান অকল লৈছোঁ, মানে কি এই ব্ৰিজ ফ্লেভাৰ হোৱাৰ পিছত কাষ্টমাৰটো অলপ কাটিছে নহয়, কাষ্টমাৰ অলপ কমিছে চাইডত, সেইকাৰণে নতুন দোকান হিচাপে লৈছোঁ। বাকী প্ৰত্যেক কোৱালিটি পাণ আছে, বৰটো আছে, চাইলক কি লিষ্ট আছে পাণত। কেইবিধ পাণ পায়? 14 আইটেম আছে, 14 আইটেম। 14 আইটেম আটাইতকৈ কম দামীটো কি আৰু আটাইতকৈ দামীটো কি? আটাইতকৈ দামীটো আপোনাৰ 250 আছে, 600 জেৰটা, 600 কিমান দুটা মিলাই 250। আৰু বাকী 20 ৰুপিজ এইটো মিঠা পাণ, বঢ়িয়া মিঠা পাণ। আৰু এই পাৰ ডে কিমানমান, দুইখন দোকান মিলাই পাৰ ডে কিমানমান থাকে? নাই আগতো ভাল ভালেই আছিলে, এতিয়া মানে অলপ কৰোণাৰ পিছত মানুহটো পাণটো বহুত মানুহ বাদ দিলে, বহুত মানুহ কমাই দিলে, বহুত মানুহ গুটখা খাব ধৰিছে, তো এতিয়া কমি গ'ল পাণটো। এতিয়া দুটা মিলাই 500-500 পাণ যায় আৰু, 500 পাণ যায়। আৰু এইটো মানে এই নতুন দোকানটো কেতিয়া হ'ল? নতুন দোকান আপোনাৰ এই ফ্লেভাৰ অপেনিং হৈছে না, তাৰ অপেনিং ৰাইজক মানে কওঁ, ৰাইজৰে আমাৰ নামটো ৰোশন কৰিছে, ৰাইজৰে মোক চিনাকি দিছে, আৰু ৰাইজৰ মই ধন্যবাদ কৰিম যে ৰাইজৰ কাৰণে আজি মোক পণ্ডিত বোলে মানুহ চিনি পায়। এই ৰাইজৰ হাজৰ বিন্তি আছে, এনেকৈ মোৰ সন্মান কৰক, এনেকৈ মোৰ ওপৰত ধ্যান দিয়ক অলপ। বাছ আপোনাৰ এতিয়া অৰিজিনেল নামটো কি, ভাল নামটো কি? মোৰ হীৰালাল পাণ্ডে। হা? হীৰালাল পাণ্ডে। হীৰালাল পাণ্ডে পাণ্ডে। আৰু আপোনাক পাব্লিকেহে আচলতে পণ্ডিতজী কৰিলে? অঁ, মোৰ পণ্ডিত বোলে ফেমাছ হৈছে। আৰু 87টা দোকানটো আপুনি খুলিছিলে? 87 মোৰ নিজে ষ্টাৰ্ট কৰা পণ্ডিত পাঞ্চপ বোলে, 87 পৰা আছে। এনেইতো আমি 68ত আহিছোঁ, 68ত আহিছোঁ, তেতিয়া পণ্ডিত পাঞ্চপ নাই ক'ৰপৰা? এই প্ৰাগজ্যোতি চিনেমা হল 81 অপেনিং হৈছিল, প্ৰাগজ্যোতি চিনেমা হল, তাতে মোৰ দোকান আছিলে। 87 উদেশনা হৈছে, আকৌ মই উদেশনা আহি পালোঁ, তাৰপিছত এই এৰিয়াটো থাকি গ'লোঁ আৰু। ক'ৰপৰা আহিছে? মই তেনে বিহাৰী মানুহ, বিহাৰ। 68ত আহিছোঁ ইয়াতে, ৰাজধানী আপোনাৰ মেঘালয় আছিলে শ্বিলং। এতিয়া তাত ইমানখিনি মানুহ আছে, ইমানখিনি এমপ্লয় ৰখা হৈছে, গোটেইখিনিতো আপুনিয়ে চোৱা চিতা কৰিছে গোটেইখিনি? হা, চবক মানে বেছিকৈ নিজে মানুহ, মোৰ ভাতিজা হয়, মামা ল'ৰা। মানে কিমানজন মানে সংস্থাপন পাইছে তাত গোটেইখিনি মিলাই? এতিয়া 5টা আছে চব মিলাই, 5টা। 5জনক আপুনি সংস্থাপন দিছে? হা, 5টা। বাকী নিজে চব ঘৰৰ মানুহ, মোৰ ল'ৰাও আছে, ল'ৰা ইয়াতে মানে তাৰ মোৰ পুৰা ফেমিলি আছে তাতে, ইয়াতে অসমীয়া বিয়া কৰাইছে মোৰ ল'ৰাটো, মোৰ ল'ৰাটো মানি লওক অসমীয়া হৈ গ'ল, চব এতিয়া ঠিকে আছে চব। আৰু ৰাইজে মোৰ নাম উঠাইছে, ৰাইজে মোক চিনাকি দিছে আৰু কি। মই বৰ্তমান 14 প্ৰকাৰৰ পাণ উপলব্ধ পণ্ডিত পাঞ্চপত। এই পাঞ্চপখনে সংস্থাপন দিছে 5জনকৈ নিবনুৱাক। দৈনিক 500খনকৈ পাণ বিক্ৰী কৰে পণ্ডিত পাঞ্চপে। হীৰালাল পাণ্ডেৰ মতে ৰাইজে তেওঁক মৰম দিছে, ৰাইজে তেওঁক চিনাকি দিছে। অন্যহাতেদি গুৱাহাটীৰ বাহিৰৰ কোনো লোক বিশেষ কামত মহানগৰীলৈ আহিলেও জনাসকলে পণ্ডিত পাঞ্চপৰ পৰা পাণ এখন মুখত নোলোৱাকৈ ঘৰলৈ উভতি নাযায় বুলিও হীৰালাল পাণ্ডে জনায়। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।